কৰছ হয় এই বাৰি কি হয় কি হলে কি কাজ কৰছ অ আপোনালোকে কবা নৰে তে ৰাস্তাই ইনকে ইনকে কুঞ্জে আহি আছে নাৰী দেখা পালি ৰবা নোৱাৰ নেকি তই ইমান তই কিয় খুন্দিয়ে খুন্দিয়াই ভাল লাগে কৈছ তোৰ মায়ে ভনীৰে আছে নে নাই আছে নাই নাই তোৰ মায়ে ভনী তোক মাইকে খুন্দাই থাকে গাড়ীত আহিলি তোৰ কেনে কাৰণ হ'লে মই দেখা পাইছো সিহঁতৰ কিবা আলহী বুলি মই একো কোৱা নাই তোৰ বাবু মই হ'ব পাৰে বঢ়িয়াকে হাঁহি মাতি আহি আছে হাঁহি মাতি আহিছে নেকি তই বিয়া হৈছে নে নাই এনেকে যি মাইকী মানুহকেইটা এনেকে খুন্দিয়ে খুন্দিয়ে আহি আছা খাব পোৱাৰে হক বেছি আমাৰ নিচিনা মতা মানুহ চব গিলা কাকো ইয়াৰ নিচিনা নহয় আকৌ বদমাছ নহয় বেয়া বদমাছ মানুহ থাকে আৰু চব ড্ৰাইভাৰক বদমাছ বুলি ক'লেও নহয় এনেকুৱা সদায় কৰি আছিল এনেকুৱা পাল্লাত পৰা নাছিল নাজানি ফালে কল্লা এনেকুৱা আমাক নুমাই দিছে ক'ত যাবাইছিলে আপোনালোক আমি গোটেইকেইটা আছো নহয় এই কাৰণে ধৰি শপত খাব লাগিব তইটা আজিৰ পে এনেকুৱা ধৰণৰ অশালীন ব্যৱহাৰ কাকো নকৰো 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 বুলি কৈ নহয় বিয়া ঘৈণীয়েকক কৰিব লাগিব কিন্তু বেলেগ কি কিয় কৰিব নিজৰ অসমীয়া ছোৱালী বুলি পাতিছিলো মই ভাবো কিনো হলে এতিয়া ৰাস্তাৰ মাজত গাড়ী পাই নামি আহিব লগা হল কিবা চিন্তা কৰি আহি থাকো কিবা হৈ যায় ভাই হাত ঘৰত যাব আহিছিলো দুখে ভাগৰে কষ্ট কৰি ফেলে কাম কৰি টাউনত তহঁতক ধৰি গিলা কাজিয়ে চাবা আছো মই কি বহেকে কাম কৰি খাব লাগে এনেকে কি হিয়া মাৰ খাই কিয় মৰা আছা দুখে ভাগৰে ইমান ধুনীয়া ভালকে চলাই থাকিব লাগে আমি আগত বহুত তহঁতে তাতে বহালে অসভ্য আমাৰ নিচিনা যদি বেলেগ পূজা মানুহ নহ'ল হয় কি বহলা কৰি দিলে হয়